হ্যালো স্টুডেন্টস, লাস্ট ভিডিওত আমি ইঞ্জিনিয়ারিং কেনেকৈ পঢ়িব পাৰি শিকিলোঁ। এতিয়া আমি চাও আহা ডক্টৰী কেনেকৈ পঢ়িব পাৰি। ডক্টৰী বা মেডিকেল সায়েন্স পঢ়িবলৈ বিভিন্ন কোর্স আছে, যেনে MBBS, BDS, হোমিওপেথি, আয়ুর্বেদিক ইত্যাদি ইত্যাদি। কিন্তু ইয়াত আমি MBBSৰ কথাহে পাতিম। MBBSৰ ফুল ফৰ্ম হ'ল বেচেলৰ অফ মেডিচিন, বেচেলৰ অফ সার্জারি। MBBS ডক্টরসকলক আমি এলোপেথিক ডক্টর বলেও কওঁ। আমি দেখা প্রায়বোৰ ডক্টরে হল MBBS, যদিও আমি নিশ্চয় কেতিয়াবা নহয় কেতিয়াবা হোমিও ডক্টর বা আয়ুর্বেদিক ডক্টর তাতো যাওঁ। এতিয়া MBBS পঢ়ার পাছত আকৌ স্পেশালাইজড ডক্টর হবলৈ MD পঢ়িব লাগে। ধৰা কোনোবা হার্ট স্পেশালিস্ট, কোনোবা নার্ভৰ স্পেশালিস্ট, কোনোবা ব্রেইন স্পেশালিস্ট, ঠিক তেনেদৰে বিভিন্ন ধৰণৰ স্পেশালাইজড ডক্টৰ থাকে। গতিকে স্পেশালিস্ট হ'বৰ কাৰণে আকৌ MBBS পঢ়াৰ পাছত MD পঢ়িব লাগে। কিন্তু সেইবিলাক আমি এতিয়া ডিছকাছ নকৰোঁ, আমি এতিয়া ডিছকাছ কৰিম MBBSৰ বিষয়েহে। গতিকে চাওঁ আহা MBBS পঢ়িবলৈ কি কি লাগে। প্ৰথমে MBBS পঢ়িবলৈ ফিজিক্স, কেমেষ্ট্ৰি আৰু বায়'লজিত HS ফাইনেল পাছ কৰিব লাগিব। সৰহসংখ্যক মেডিকেল কলেজতে এইকেইটা ছাবজেক্টত 60% থকাটো বিচাৰে, কিন্তু সকলোতে নহয়। তদুপৰি ৰিজাৰ্ভেশ্যনৰো ব্যৱস্থা আছে। ফিজিক্স, কেমেষ্ট্ৰি, বায়'লজিৰ উপৰিও MBBS পঢ়িবলৈ NEET পৰীক্ষা পাছ কৰাটো বাধ্যতামূলক। NEET পৰীক্ষাটো হ'ল এটা সৰ্বভাৰতীয় এণ্ট্ৰেন্স পৰীক্ষা, যিটো পাছ কৰিলে ভাৰতৰ যিকোনো মেডিকেল কলেজত পঢ়িবলৈ আবেদন কৰিব পাৰে। এইটো পৰীক্ষা প্ৰতি বছৰে মে মাহত হয়, কিন্তু কেতিয়াবা ব্যতিক্ৰম হ'বও পাৰে। তোমালোকে NEETৰ বিষয়ে সবিশেষ জানিবলৈ www.ntaneet.nic.in চাব পাৰা। এতিয়া কথা হ'ল যে কেৱল HS ফাইনেলত মিনিমাম 60% মাৰ্কছ পালেই আৰু NEET পৰীক্ষা দিলে MBBSত ছিট পোৱাটো সম্ভৱ নহয়। এজন ভাল ডক্টৰ হ'বলৈ কিমান জ্ঞানী হ'ব লাগিব সেইটো তোমালোকে নিশ্চয় জানাই। তদুপৰি কলেজবিলাকত বহুত বেছি ছিটো নাথাকে, গতিকে কলেজবোৰত কাউন্সিলিঙৰ যোগেদিহে পঢ়িবলৈ এডমিশ্যন দিয়ে। ধৰা তুমি পঢ়িব বিচাৰিছা যোৰহাট মেডিকেল কলেজত, এতিয়া তাত মাত্ৰ ছিট আছে 125টা। গতিকে যিসকলে তাত পঢ়িবলৈ আবেদন কৰিছে তাৰ ভিতৰত HS আৰু NEET মিলাই টপ 125টা ষ্টুডেণ্টকহে ছিলেক্ট কৰা হ'ব। গতিকে সেই টপ 125টাৰ ভিতৰত তোমাৰ নাম আহিবলৈ ভালদৰে পঢ়িব লাগিব, নহয় জানো? যি কি নহওক, এতিয়া চাওঁ আহা অসমত MBBS পঢ়িবলৈ কি কি মেডিকেল কলেজ আছে। অসমত মেডিকেল বা MBBS পঢ়িবলৈ বহুতো মেডিকেল কলেজ আছে, তাৰ ভিতৰত আমি কেইখনমানৰ নাম উল্লেখ কৰিছোঁ। গতিকে সেইকেইখন হ'ল আসাম মেডিকেল কলেজ, যিখন ডিব্ৰুগড়ত অৱস্থিত, তাত ছিট আছে 200টা। গুৱাহাটী মেডিকেল কলেজ, গুৱাহাটীত অৱস্থিত, ছিট আছে 200টা। যোৰহাট মেডিকেল কলেজ, যোৰহাটত অৱস্থিত, তাত ছিট হ'ল 125টা। ফকৰুদ্দিন আলী আহমেদ মেডিকেল কলেজ এণ্ড হস্পিটেল বৰপেটাত অৱস্থিত, তাত ছিট আছে 125টা। শিলচৰ মেডিকেল কলেজ এণ্ড হস্পিটেল শিলচৰত অৱস্থিত, তাত ছিট আছে 125টা। তেজপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেল তেজপুৰত অৱস্থিত, তাত ছিট আছে 125টা। ইয়াৰ উপৰিও অসমত অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল ছায়েন্সেছ চমুকৈ এইমছৰ প্ৰতিষ্ঠাৰ কাম চলি আছে। গতিকে এবাৰ এইমছ যদি প্ৰতিষ্ঠা হৈ যায় তাতো পঢ়িব পৰা সুবিধা ওলাব। এতিয়া কথা হ'ল MBBS পঢ়িবলৈ ফিজ কিমান লাগে। MBBSৰ ফিজ প্ৰতিখন কলেজত বেলেগ বেলেগ, যদিও ওপৰত উল্লেখ কৰা চৰকাৰী কলেজকেইখনত ফিজ প্ৰায় 17,000ৰ পৰা 25,000 টকা প্ৰতি বছৰে। চৰকাৰে MBBS পঢ়াৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বিভিন্ন ধৰণৰ স্কলাৰশ্বিপৰো ব্যৱস্থা কৰে। MBBS কোৰ্চৰ ডিউৰেশ্যন সাধাৰণতে 5 বছৰ থাকে, কিন্তু কিছুমান কলেজত 5.5 বছৰো হ'ব পাৰে। আৰু এই 5 বছৰ বা 5.5 বছৰৰ ভিতৰত 1 বছৰৰ পৰা 1.5 বছৰ ইণ্টাৰ্ণশ্বিপ কৰিব লাগে, য'ত প্ৰেক্টিকেল কৰিবলৈ দিয়া হয়, ৰোগী চাবলৈ দিয়া হয়। এতিয়া ডক্টৰী পঢ়িলে কি কি সুবিধা পায় তাৰ বিষয়ে মই কোৱাৰ কোনো প্ৰয়োজন নাই। এজন ডক্টৰে চৰকাৰী বা বেচৰকাৰী হস্পিটেলত চাকৰি কৰাৰ উপৰিও নিজৰ চেম্বাৰো খুলিব পাৰে। আৰম্ভণিৰ সময়ত এজন চৰকাৰী ডক্টৰৰ দৰমহা প্ৰায় 65,000ৰ পৰা 85,000 টকা
হব পাৰে। কিন্তু এইটো সকলোতে একেই নহয়। এজন ডক্টৰৰ আয় বা ইনকাম তেওঁৰ দক্ষতাৰ ওপৰতহে নিৰ্ভৰ কৰে। আৰু এজন ডক্টৰৰ কাম আমি পইচাৰে জোখাটোও উচিত নহয়, যিহেতু ডক্টৰ এজনক ভগৱানৰ আন এটা ৰূপ বুলি ক'ব পাৰি। গতিকে ভগৱানৰ দৰমহাৰ কথা আমি বেছি নপতাই ভাল। তোমালোকেও একো একোজন ভাল ডক্টৰ হৈ মানৱ সেৱা কৰিব পাৰা। তাৰ বাবে তোমালোকে ভালদৰে পঢ়া। MBBS পঢ়াৰ ৰিলেটেড কিবা প্ৰশ্ন থাকিলে জ্ঞান পাণ্ডা এপটোত ডাউট ছেকশ্যনত পোষ্ট কৰিব পাৰিবা। আৰু তোমালোকে পোষ্ট কৰা ডাউটৰ উত্তৰ দিবলৈ পালে মই নথৈ আনন্দিত হ'ম। গতিকে এতিয়ালৈ ইমানতে, ধন্যবাদ।